ৱাইৰাছ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছে আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোকে ভালেই আছে। এফালে যাব ওলাইছোঁ আৰু এইফালে আহিছেনে কাপোৰ কানি এনেদৰে উলিয়াই লৈছোঁ। এইফালে ষ্টাইলো কৰি আছোঁ, এইফালে মেকআপ বক্স এইখিনি লৈ লৈছোঁ কাৰণ ওচৰ নহয়, অকণ দূৰলৈ যাব ওলাইছোঁ যোৰহাটলৈ, মানে গোলাঘাটৰ পৰা যাব ওলাইছোঁ যোৰহাটলৈ। মানে মাৰ, মোৰ শাহুমাৰ ভতিজাকৰ এটা বাচ্ছা হ'ল ছোৱালী এজনী, আজি এমাহ হ'ল। তাৰপৰা আজি মানে আকিকা দিব, যিখিনি ধৰকে যিখিনি মানুহে ধৰক আকিকাটো কি জানে তেওঁলোকে জানেই বাৰু, কিন্তু সৰু সুৰাকৈ মানে পাৰ্টি এটাও দিব। গতিকে সেই পাৰ্টিটোলৈ যাওঁ বুলি ভাবিছোঁ আৰু পৰিয়ালৰ বহুতকে হয়তো তাততো লগ পামেই আৰু, গতিকে তাত আপোনালোকক লগ পাম। এতিয়া ধুমাধুম ওলাই লওঁ, যিহেতু এতিয়া 10টা বাজিলে, আমি 10টা বজাতে যোৱা কথা আছিলে, কাৰণ দুঘণ্টা লাগে ন গোলাঘাটৰ পৰা যোৰহাট পাওঁতে। গতিকে দুঘণ্টা মিলিলে ধৰক 12টা চাৰে 12টাত পাই যামগৈ এনেকুৱা এটা ভাবিছিলোঁ, কিন্তু এতিয়া ধৰক 1টামানতহে পামগৈ চাগৈ। মুখত ক্ৰীম লগাই পাউডাৰ অকণমান লগালোঁ, কিন্তু অকণমান ষ্টাইল কৰোঁ আৰু ন, যিহেতু অকণমান যাম আৰু পাৰ্টিটো অকণ ডাঙৰে হ'ব। আপোনালোকক দেখাম বাৰু কিমান ডাঙৰ হয় কি কথা নাজানো, লাগিছে তেনেকুৱাই, মানুহ বহুত মাতিছে যিহেতু, আৰু মই এনেকৈ ক'তো ওলাই যোৱাই নাই পাৰ্চনৰ পাছৰ পৰা, আজি নগাঁৱৰ পৰা ঘৰলৈ অহা। গতিকে আপোনালোককো দেখাম কি হয় কি নহয়, অকণমান অকণমানকৈ চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। মোৰ ওলাই মেলি হৈ গ'ল, এনেদৰে ওলালোঁ আৰু চাদৰ মেখেলাযোৰ পিন্ধি লৈছোঁ, দেখাইছোঁ আপোনালোক, ইয়াত দিছেনে এযোৰ চাদৰ মেখেলা পিন্ধিছোঁ। গতিকে লাইট ফেন চব অফ কৰি পেলাই এতিয়া যাওঁ। মা ৰৈ আছে যিহেতু, অকণ দেৰিয়ে হৈছেগৈ, গতিকে তোমালোক তাত লগ পামগৈ, নহ'লে গাড়ীত লগ পাম। মাক আৰু চিলাক দেখাইছোঁ কি কি পিন্ধিছে, সেইফালে চববোৰ ওলাই ৰেডি, এইফালে মাই, এইফালে চিলা, এইফালে ৰৌনক, ক'বলৈ যোৱা সময়তো কাজিয়া ন, হা চিলাৰ চেনেলটো আৰম্ভ কৰি দিছে, কি কৰে কি নকৰে নাজানো বাৰু, কিন্তু চাব তাই চেনেলটোতো। সেইজনী গেট মাৰিবলৈ তাইক দিছোঁ, মই তলাচলাই লৈ আছোঁ, মাহঁত গাড়ীত বহিলগৈ, গতিকে যাওঁ নহ'লে গালি শুনিম এতিয়া। আৰে ইয়া আমি বহি গ'লোঁ, মা আগত বহিছে, আমিকেইটা ইয়াৰ পাছত বহিছোঁ, আৰু আমি আহি পাই গ'লোঁ সি যোৰহাট আছিয়ানা, যিটো আছিয়ানাত হৈছে ন পাৰ্টিটো, সেইকাৰণে নামিলেও তাৰপৰা দেখাম। আৰু এইখনেই হৈছে যোৰহাটৰ আছিয়ানা, আমি ইয়ালৈকে আহিছোঁ, এতিয়া ভিতৰলৈ সোমাই যাওঁ, সোমাই গৈ আপোনালোকক পৰিৱেশবোৰ দেখাম। আৰু সোমাই আহিয়ে বৰ ধুনীয়া আচলতে পৰিৱেশ, বিৰাতেই ভাল লাগিলে, চাওকচোন ইমান ধুনীয়াকৈ সজাই পৰাই ৰাখিছে। আৰু এয়া হৈছে আমাৰ কেঁচুৱাৰ মাক, আপোনালোকক ভালকৈ চিনাকি কৰি দিম। আৰু এয়া মাহীয়েক, আৰু দেখিছেনে বেবীজনী ইমান ধুনীয়াকৈ খোৱাই দিছে, ছোৱালী হয় আচলতে, মোৰ মামা শহুৰ নাতিনীয়েক, আৰু ইমান বিছনাখনো মৰম লাগিছে, ইমান ধুনীয়াকৈ খোৱাই থৈছে। আৰু আপোনালোকে ভাবিব মই তাত বহি আছোঁ, ভিডিঅ'টো কোনে কৰিছে, এওঁ পিছফালে বহি আছে দেখিছেনে, লগৰবোৰ কথা পাতি বহি আছে ভিনদেউহঁতৰ লগত। এই ভিডিঅ'টো কৰি দিছে মোৰ স্পিকে, কাৰণ মোৰ যদি আমাৰ হাজবেণ্ডৰ পৰিয়ালত কাৰোবাৰ ঘৰত কিবা এটা হয়, মোৰ মুজফিকৰ কাৰণে মানে মোৰ বিৰাট সুবিধা হয়। মুজফিকে মোক বহুত হেল্প কৰি দিয়ে, বহুত বহুত ধন্যবাদ মুজফিকক, তাক ধন্যবাদ দিব নালাগে আচলতে, সি মোৰ একদম নিজৰ ভাইটিৰ নিচিনা, জানেনে, ইমান হেল্প কৰে মানে। আৰু এয়া বেবী মাকে সবৰ লগতে কথা চথা পাতি আছে, এইফালে বাই শাহু আছে, আৰু সিফালে যে কিনাৰত যে আছে সেয়া কেঁচুৱাৰ মাহীয়েক, মোৰ বাৰ ছোৱালীও হৈছে, ভাগিনো হৈছে মানে বাই শাহুৰ ছোৱালী। আৰু অকণ অকণ পৰিৱেশটো আপোনালোকক দেখাই আছোঁ, আমি মানে ভাবিছিলোঁ আমি বহুত মানে দেৰি হ'ব নেকি, কিন্তু ইমান দেৰি নাই হোৱা, এই ইয়াত দেখিছেনে মাহীয়েকৰ লগত আছে, ইমান মৰম লাগিছে, আচলতে তাই এমাহ হৈছেহে। আৰু এইফালে মাক দেউতাক আৰু কেঁচুৱা, মই তিনিওকে এনেদৰে ভিডিঅ'কন কৰি ৰাখি থৈছোঁ, তেতিয়া কেঁচুৱা ডাঙৰ হৈ যাব কিন্তু মোৰ ভিডিঅ'ত আচলতে থাকি যাব, নহয়নে। এইফালে মোৰ বাই শাহু আৰু চবেই ফটো মাৰি আছে, মই ভিডিঅ' কৰিলোঁ লগতে ফটো দুকপিমানো উঠালোঁ, এইবোৰ আচলতে একোটা একোটা মেমৰি ন, থাকি যায়গৈ। আৰু বহুতে ভাবিব পাৰে ক'লৈ আহিছোঁ, এইটো হৈছে নামকৰণ, মানে কি নামটো দিয়াৰ পাছত যে পাতে, আমাৰ মানুহে আকিকা বুলি কয়, বহুতে নামকৰণ বুলি কয়। আৰু এইফালে তাইৰ নামটো, কেঁচুৱাৰ নামটো আপোনালোকক দেখাই দিছোঁ, বহুতে সুধিব ন কেঁচুৱাৰ নামটো, সেইকাৰণে দেখাই দিছোঁ এইফালে। এইফালে মোৰ বাই শাহু, আৰু এয়া যে দেখাইছোঁ, তেওঁলোকে বোলে মোৰ ভিডিঅ' প্ৰতিটো ভিডিঅ' চাই মোক তাতে ক'লে, মই সেইকাৰণে ভাবিলোঁ অকণমান মোৰ ভিডিঅ' ৰাখি থওঁ। আৰু এইফালে আমি জা জোৱালীবোৰ এনেকৈ দৰে বহি আছোঁ, এইফালে বাই শাহু আছে, এইফালে জা জোৱালী,
আৰু মই আপোনালোকক কওঁ যে সঁচাকৈ মই বহুত লাকি বুলি যে কৈ থাকোঁ এদিন নকওঁ মানে। আৰু আমাৰ পৰিয়ালৰ আচলতে জা জোৱালীবোৰ দেখিলে ক'ব। আৰু এইফালে মই মুচফিকক দেখুৱা কাৰণটো কি জানেনে, আমি আচলতে খাবলৈ আহিলোঁ, মুচফিক দেখিছেনে ঘামি মেলি অৱস্থা নাই, ইমানেই কাম কৰিছে। আৰু এগৰাকীও এগৰাকী হৈছে মোৰ বাই শাহু। গতিকে মই মানে কেলৈ এই বা মই বহুত লাকি বুলি কওঁ সেইটো কথাটো ক'লোঁ, থাকিয়ে গ'ল ক'বলৈ। ইমানে আমাৰ পৰিয়ালৰ বাই মানে জা জোৱালী বাই শাহু ইমানেই মিল নহয়। আপোনালোকে যদি কোনোবা মোৰ অচিনাকি, চিনাকিখিনিতো জানেই, অচিনাকি যোন আছে তেওঁলোকে দেখিলে ক'ব, ইমানেই মিল। আমি সকলোবোৰ দাদা মানে কি বৰদেউতা, খুৰা, হাজবেণ্ডৰ ফালৰ কৈছোঁ, হাজবেণ্ডৰ ফালৰ মানে বৰদেউতাকৰ ছোৱালী, খুৰাৰ ছোৱালী, বৰদেউতাকৰ বোৱাৰী, খুৰাৰ বোৱাৰী, তেনেকৈ সকলো মানে পৰিয়ালৰ চব বোৱাৰীবোৰ আছোঁ। কিন্তু আমাৰ বোৱাৰীবোৰৰ ইমানেই মিল। আৰু মানে এইফালে দেখিছেনে এইবোৰ বাই শাহু, এইফালে বাই শাহু আছে, মানে গ্ৰুপ আৰু, এইফালে বাই শাহু গ্ৰুপ, এইফালে বোৱাৰীখিনি গ্ৰুপ, আমি এনেকৈ এনেকৈ বহোঁ। আৰু ক'ৰবাত কিবা এটা পাতিলে মানে সঁচাকৈ ইমানেই ভাল লাগে, গোটেই পৰিয়ালটো লগ হয় আৰু কাৰোৰ মাজত একো মানে বেয়া বা কিবা মানে ক'বলৈ গ'লে একোৱেই নাই জানেনে, ইমানেই মিল নহয়। মোৰ আগৰ ভিডিঅ'টো দেখাই, আৰু সেয়া হৈছে যে কেঁচুৱাৰ পেহীয়েক চাদৰ মেখেলা পিন্ধি আছে যে পিংক কালাৰ, সেয়া হৈছে কেঁচুৱাৰ মানে অকণমানিজনী পেহীয়েক। মই এইফালে ৰৌণক দেখিছে কেনেকৈ দৌৰি আছে, সি মানে বিৰাটেই ভাল পাইছে, ইমানেই ভাল পাইছে। আৰু এইফালে চিলা চিলা বহি আছে, অকণমান অকণমানকৈ আপোনালোকক পৰিৱেশবোৰ দেখাইছোঁ। আৰু কিনো দেখাম ন, এনেকুৱা পৰিৱেশত আচলতে এইবোৰেই দেখুওৱা হয়। আমি খাই মেলি বহি আছোঁ, আৰু এইয়া যে দেখিছে একে একে কালাৰ পিন্ধি আছে চুইদাৰ আৰু কুৰ্তা, এয়া হৈছে কেঁচুৱাৰ মামাক মানে মমায়েক আৰু মামীয়েক, মামা মামী মানে দুয়োজন। আৰু ইয়াত তেওঁলোকে পূৰা মানুহ আলহী মাত বোল কৰি আছে। আৰু আৰু এইফালে হৈছে ৰৌণকৰ এয়া ফ্ৰেণ্ড, ৰৌণকৰ ফ্ৰেণ্ড, তেওঁলোকো আহিছিলে ইয়ালৈ, ইহঁত স্কুলৰ গোলাঘাটত একেলগে আছিলে, এতিয়া তেওঁলোক যোৰহাটলৈ গুচি আহিলে। আৰু এয়া বাই শাহু চববোৰ বহি আছিলোঁ যে আচলতে খুবেই ধেমালি কৰি থকা হৈছিলে, ভাল লাগে এনেকৈ লগ হ'লে। আপোনালোকে বহুতে ভাবিব পাৰে যে মই একেখিনি বস্তুকে একেখিনি মানুহকে এনেকৈ ঘূৰাই পকাই দেখাই আছোঁ, কাৰণ কেলৈ জানেনে, আচলতে হয় আপোনালোকে যিহেতু চিনি নাপায় আপোনালোকে সেই কথাটো ভাবিবই। আৰু এইফালেও দেখাই দিছোঁ, এইফালে হৈছে কেঁচুৱাৰ নানীয়েক আৰু মোৰ হৈছে এয়া বাই শাহু, গতিকে গোটেইবোৰ পৰিয়ালৰ মানুহে। আৰু এইফালে অকণমানকৈ দেখাইছোঁ বিছনাখন, আকৌ এবাৰ দেখাইছোঁ, ইমানেই মোৰ ভাল লাগিলে বিছনাখন। আচলতে নতুন নতুন ডিজাইনৰ বহুত কিবাকিবি ওলাই থাকে ন, বিছনাখনৰ বহুত কিবাকিবি কৰিব পাৰি, বিছনাৰ লগত নিজৰ শুই থকা বিছনাখনৰ লগতো লগ কৰিব পাৰি, বিছনাখনৰ আচলতে বহুত ফেচিলিটি আছে। আৰু এইবোৰ ফটোবোৰ পৰিয়ালৰ লগত উঠা ফটোবোৰ, মাকৰ দেউতাকৰ লগত উঠা ফটোবোৰ এনেদৰে ৰাখি থৈছে। আৰু এইয়া অকণমানে কিজনী ৰৌণকৰ কাজিন হয় এইবোৰ, আৰু সিহঁতক ভিডিঅ' তুলিলে ভাল পায় আচলতে। এইফালেও মোৰ মাহী শাহুত এনেকৈ চব বহি আছে, আৰু এইফালে মোৰ বহুত ভিডিঅ' চোৱা আছে বাই শাহু আৰু মামী শাহু, মামী এনেকৈ গোটেই পৰিয়ালবোৰ আছে। কেলৈ সাঁচি ৰাখিছোঁ, আচলতে মই যেতিয়া পৰা ভিডিঅ' কৰিছোঁ বহুত মানুহ আচলতে মোৰ ভিডিঅ'ত বা হেৰাই গ'ল, যিহেতু এইখন পৃথিৱীৰ পৰা গুচি গ'ল ন, তেওঁলোকো আচলতে মোৰ ভিডিঅ'ত এতিয়াও মেমৰি হৈ আছে। সেইকাৰণে হয়তো আপোনালোকে বহুতো নেদেখ মানে বহুতো ভাতো হওক আপোনালোকে চিনি নাপায়, কিন্তু মোৰ ভিডিঅ'ত মই এনেদৰে সাঁচি ৰাখিছোঁ। আৰু এয়া আচলতে আমি আহিব হ'ল যোৱা সময়ত, অহাৰ সময়ত মানে মাত লগালোঁ, ভাবিলোঁ অকণ অকণকৈ আপোনালোকক সকলোবোৰ দেখালোঁ, আপোনালোকে কেনেকুৱা পালে নাজানো বাৰু। আমি আহি পালোঁহি, কাপোৰ কানি চেঞ্জ কৰিব লৈছোঁ, আৰু ডিঙিৰ এইবোৰ বস্তু নাই দেখিছেনে, কাণফুলযোৰ আছে, হাতৰ খাৰু আঙুঠি একো নাই, এইটো ৰৌণক কিবা এটা হৈ গৈছিলে, এনেকৈ কাপোৰ চেঞ্জ কৰিব লৈছিলে। আৰু মই কি কৰিছোঁ, গাড়ীতে বস্তুবোৰ খুলি খুলি বেগত ভৰাই লৈছোঁ, কাৰণ মানে কি হ'ল, ইমান অশান্তি লাগিছে, ইমানেই গৰম উঠিছে, আচৰিত ধৰণৰ গৰম উঠিছে, আৰু ইমান ভাল লাগিলে মানে পাৰ্টিটো খাবলৈ গ'ল, মানে বহুতে আকিকা বুলি ক'লে বুজি নাপাব ন, মই সেইকাৰণে নামকৰণ বুলিয়ে কৈছোঁ, কাৰণ নামকৰণো কয় বহুতে, আৰু বহুতে আকিকা বুলি কয়, আমাৰ আকিকা বুলি কয় আপোনালোক কিছুমানে নামকৰণ বুলি কয়। গতিকে মই কাপোৰখিনি চেঞ্জ কৰি লওঁ, তাৰপাছতহে আপোনালোকৰ লগত কথা পাতিম, কাৰণ বহুতেই গৰম উঠিছে, ফ্ৰেছ হৈ লওঁ মানে। আৰু মোৰ ভিডিঅ'টো আৰু কণ্টিনিউ কৰিবলৈ মন নগ'লে, কাৰণ খুবেই ভাগৰ লাগিলে আৰু ৰাতি শুই গ'লোগৈ, গতিকে ভাবিলোঁ ফটোকেইখনমানকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু ভিডিঅ'টো আপোনালোকো যিহেতু মোৰ একোটা একোটা পৰিয়ালে হয়, আৰু মোৰ পৰিয়ালৰ যিখিনি মানুহ সেইখিনিকো আপোনালোকৰ লগতো অকণমান চিনাকি কৰি দিলোঁ, গতিকে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ, ধন্যবাদ।